ভিডিওৰ মেইন টপিক আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিওঁ যে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ ইতিমধ্যে চাৰিটা ফ'ৰেন চাইনিং কমপ্লিট হৈছে, তো দুটা ফ'ৰেন চাইনিং কেঞ্চেল হৈছে। তো যদি আপোনালোকে নৰ্থ ইষ্টৰ নতুন দুজন ফ'ৰেন চাইনিঙৰ কমপ্লিটৰ ভিডিঅ' চাব খোজে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক। চ' হে গাইছ, তো কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে। তো আজি আমি কথা পাতিম নৰ্থ ইষ্ট ইউনাইটেড এফ চিত আহি থকা ছিজনত খেলিবলৈ দেখা পাব আপোনালোকে ৰোমেন ফিলিপেটিক্সৰ ওপৰত। তো ৰোমেন ফিলিপেটিক্স হৈছে এজন ফ্ৰান্সৰ প্ৰফেচনেল ফুটবলাৰ। তেওঁ নিজৰ কেৰিয়াৰ ভালদৰে ষ্টাৰ্ট কৰিছিল 2012 চনত। তো তেওঁ এজন বহুতো প্ৰতিভাশালী খেলুৱৈ আৰু আপোনালোকে তেওঁৰ পৰা আশা কৰিব পাৰে নৰ্থ ফেডেৰিকো গেলেগৈ যেনেকুৱা ধৰণৰ খেলা আমাক দেখুৱাইছিল, তো ঠিক তেনেকুৱা খেলা নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ হৈ তেওঁ দেখিব বুলি আমি আশা কৰিব পাৰোঁ। তো তেওঁৰ বয়স হৈছে মাত্ৰ 34 বছৰ। তো 34 বছৰ আমাৰ জানে আপোনালোকে সুনীল ছেত্ৰী, তেওঁৰ 38 বছৰ হৈছে। তো তথাপিও তেওঁ কেনেকুৱা ধৰণৰ স্ক'ৰিং খেল গেম আমাক দেখুৱাই আছে। তো আমি আশা কৰিব পাৰোঁ যে নৰ্থ ইষ্ট ইউনাইটেড এফ চিয়ে এজন ভাল বিদেশী প্লেয়াৰ চাইন কৰিছে। তো আমি এইটো এটা সুখৰ খবৰ যে নৰ্থ ইষ্ট ইউনাইটেড এফ চিয়ে ৰোমেন ফিলিপেটিক্সক চাইন কৰিছে। তো এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' পাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। যদি এনেকুৱা ধৰণৰ ভাল ভাল চাইনিং কৰে তেতিয়া নৰ্থ ইষ্ট ইউনাইটেড এফ চিয়ে এইবাৰো কোৱালিফাই কৰিব আৰু ছেমি ফাইনেল খেলিব। তো ভাল লাগিব, কাৰণ নিজৰে টিম। ৰোমেন ফিলিপেটিক্স হৈছে এজন এনেকুৱা ধৰণৰ প্লেয়াৰ যিয়ে ফ্ৰান্সৰ বহুতো নামী দামী ক্লাবৰ হৈ তেওঁ খেল প্ৰদৰ্শন কৰিছিল। তো তেওঁ ফ্ৰান্সৰ এজন বহুতো অনুভৱী প্লেয়াৰ হয়। তো তেওঁ ফ্ৰান্সৰ নেশ্যনেল টীমৰ হৈ খেলে আৰু উইংগাৰ হিচাপে খেলে। তো তেওঁ নৰ্থ ইষ্ট ইউনাইটেড এফ চিত আহি কেনেকুৱা ধৰণৰ খেল দেখুৱায় সেইটোহে চাবলগীয়া হ'ব। তো আজিলৈ এইখিনি।